চলিত আইপিএলৰ দ্বিতীয় পৰ্যায়ৰ সূচী ঘোষণা কৰা হৈছে। গুৱাহাটীত হ'ব আইপিএলৰ দুখনকৈ মেচ। 15 আৰু 19 মে'ত অনুষ্ঠিত হ'ব মেচ দুখন। 15 মে'ত ৰাজস্থান ৰয়েলছ বনাম কিংছ ইলেভেন পঞ্জাব, 19 মে'ত ৰাজস্থান ৰয়েলছ বনাম কলকাতা নাইট ৰাইডাৰ্ছ। আৰু এয়া দ্বিতীয়খন সূচী ইতিমধ্যে ঘোষণা কৰা হৈছে। আমি আপোনালোকক জনাইছোঁ গুৱাহাটীত যিহেতু অনুষ্ঠিত হ'ব মেচ, গতিকে চলিত আইপিএলৰ দ্বিতীয় পৰ্যায়ৰ সূচী ঘোষণা হৈছে। গুৱাহাটীত হ'ব আইপিএলৰ দুখনকৈ মেচ। 15 আৰু 19 মে'ত অনুষ্ঠিত হ'ব মেচ দুখন। 15 মে'ত ৰাজস্থান ৰয়েলছ বনাম কিংছ ইলেভেন পঞ্জাব, আনফালে 19 মে'ত ৰাজস্থান ৰয়েলছ বনাম কলকাতা নাইট ৰাইডাৰ্ছ।